ঘটে রাজনীতি সকি পারি বহিলনে দুর্নীতি সরকারি ঘর পানি কত নুকি সমস্যার কাহিনীও নপরে ইতি লাহরি গাঁও পঞ্চায়ত নিত নিত দেখো নতুন নাটক কিনো কম সকলো ফুটত পালত লাহরি গাঁও পঞ্চায়ত হে লাহরি গাঁও পঞ্চায়ত হে লাহরি গাঁও পঞ্চায়ত আচ্ছা সদাদা আপুনি লেট্ৰিনত থকাৰ সময়ত এই পদূলিমুখত কিবা গাড়ী বাইক তেনেকুৱা কিবা ৰৈছিল নেকি বাইক এখন ৰোৱা যেন লাগিছিল খাটাং নেজানো সদাদা আপোনাক মই সমবেদনাই দিওঁ নে শুভকামনাই দিওঁ কিয় বৌ চাগে আপোনাৰ কাষলৈ নাহিব আৰু বৌ চাগে বেলেগৰ লগত পলাই গ'ল কি হে শুনাচোন মই আহোঁ নেকি আজি MLA ৰাজনৈতিক সচিবজন আহিলে ভালেই আছিল পঞ্চায়তত প্ৰথম ব্যক্তিজন অহা মানুহ ময়েই অ দ্বিতীয় তই দ্বিতীয় মই দ্বিতীয় নহয় আপুনি দ্বিতীয় কেনেকৈ মই প্ৰথমতে আহি তলাটো নখোলাহেঁতেন আপুনি ইয়াত কেনেকৈ সোমালেহেঁতেন অঁ কথাটো হয় বাৰু বাৰু মানিছোঁ দে মই দ্বিতীয় কিন্তু পঞ্চায়তৰ মুখ্য ব্যক্তি হিচাপে মই প্ৰথম টানি তুনি নিজকে ওপৰতে ৰাখিব ন মই দ্বিতীয় হৈ নাপালোঁ যে আপুনি দেখোন দ্বিতীয় হৈয়ে আছে প্ৰথম হোৱা হ'লে সভাপতি হ'লহেঁতেন এতিয়া ওপৰতে থাকিলে কামত মন দে মোৰ পদত নহয় আপুনি আঁতৰি দিয়ক তেতিয়াহে কামত মন দিব পাৰিম কি মই আঁতৰি দিলে তই কামত মন দিবি হা তোৰ উপসভাপতি হোৱাৰ মন এই তই এইবোৰ কি ষড়যন্ত্ৰ কৰিছ এ নহয় অ' আপুনি অকণমান আঁতৰি দিয়ক মই ঝাৰু মাৰোঁ অঁ ভালকৈতো ক'ব পাৰ ভাবিছিলোঁ মই এনেকুৱা সপোন আমাৰ নাইও আমাৰ চাকৰি চকীদাৰ হওক বা পিয়নী হওক পাৰ্মানেণ্ট চাকৰি আপোনালোকৰহে পাঁচ বছৰ ই বৰ বেছি কথা কোৱা হৈছে হে সি চুঙা চাই সপা দিবই মই আকৌ ৰ বুলি সেইকাৰণে কোৱা নাই বোলো গৈ লওঁ ধূলি উৰিছে ঔ আগতে চাহ একাপ খাই লওঁ তই ঝাৰু থ চাহ একাপ বনাগৈ যা যা আজি মানে আপোনাৰ একে অৱস্থা মোৰো একে অৱস্থা দিয়ক একো খাইবই নাহিলো নহয় সৰুকৈ ভীমকল আৰু অকণমান বাতি এটাত অলপ সান্দহ গুড়ি সেয়া আৰু তুমি একেবাৰে খালী পেটে আহিছা অঁ আহিলোঁ তাতে তোৰ কি হ'ল নাই মোৰ একো হোৱা নাই বাৰু তেন্তে কিয় সুধিছ মই সোনকালে আহিলোঁ বুলি নাই মানে পঞ্চায়তৰ বাকীসকলে সোনকালে আহিছে বুজিছোঁ তেওঁলোকৰ এটা পদ আছে গতিকে তেওঁলোকৰ সেইটো এটা ডিউটি আৰু দায়বদ্ধতা কিন্তু আপোনাৰ মই মানে ৰঘুমলা আপুনি মনটো দাহে মই কেতিয়া ৰঘুমলা দা বুলি মাতিলোঁ দেই ৰঘুমলা লতাৰ কথা কৈছোঁ মানে তই মানে মোক কাম নোহোৱা বেকাৰ পাবত গজা বুলি ইনডাইৰেক্টলি কৈ দিলি আৰু ন ডাইৰেক্টলি নহয় ডাইৰেক্টলিয়ে কৈছিলোঁ কি ক'লি শুনাই অ পদ পদবী এইবোৰ ডাঙৰ কথা নহয় গোটেই লাই খুটাটোহে মেইন ৰজাই যুদ্ধ জয় নকৰে সেনাপতিৰ কৌশলেহে যুদ্ধ জয় কৰি ৰাজ্য বচায় বাকী খাই দোকানত বাকী পইচা নিদিয়া সেনাপতি ইতিহাসত আপুনিয়ে প্ৰথম কিজানি সেইটো কাৰণতেই তই দোকানত আছ মানে মানে বুৰঞ্জীত কোন সেনাপতিয়ে কোনখন যুদ্ধ জয় কৰিছে সেইটো নপঢ়ি কোন সেনাপতিয়ে কাৰ দোকানত কিমান বাকী খাইছিল সেইটো বিচাৰি থাকোঁতেই সুখ্যাতিৰে মেট্ৰিক ফেইল কৰি আজি তই দোকানত ঐ তই কি কৰি আছানো অপা ময়ো সুধছো আৰু প্ৰশ্ন
যিটো মানুহ জীৱনত তাকো এটা কামেই কৰি পোৱা নাই, তাইক মই কি কৰি আছা বুলি সুধছো? মই কেতিয়া একো নকৰাকে আছো, কৰিব পৰা কাম দেখোন সব কৰিয়ে আহিছো। কৰিব লগা কাম নহয়, নকৰিব লগা কাম মাহে কৰি আহি আছা তই। কি কৰিলো মই? হব, এক্সপ্ৰেছন পিছত ফলবি, যো পাকঘৰত অলপ সহায়কত দিবি মোক ভাত বনাবা। এতিয়াই ভাত, আজি কোনোবা আহিব নেকি? নাহে, মইহে যাম। তুমি কত যোৱা? পঞ্চায়তত যাম। পঞ্চায়তত? তাত আকৌ কি কাম তোমাৰ? কিবা আঁচনি লাগে নেকি? অ, পিছে বৃদ্ধ পেঞ্চন লবলৈ যাব পাৰা। মাইৰেক তই থিততে বুঢ়ি ক, তেতিয়াহ'লেনো কিয় যোৱা? দেখা নাই, বাপেৰেতো ৰাতিপুৱাই একো নাখাৱাকে ওলাই গেছি, তাকে ভাতকেইটা বনাই লৈ যাওঁ বুলি ভাবছো। কিয় একো নোখোৱাকে গ'ল? এই অফিচত বোলে কিঠান চাগে মোৰ তাহে ঠিক নাহে, কাৰণে আজি পাৰে সোনকালে যাব অফিচত। অ মা, আজি পাপাৰ নিচিনা চাগে বেলেগ মানুহো ৰাতিপুৱা সোনকালে নোখোৱাকে আহিছে চাগে ন? এনে মই তোৰ বাপেৰেহে ঘন্যে, কাই ক'ত আহিছে সিগিলাখান মই নাজানো, বুজি পাইছা? নহয়, আহিছে মই জানো তো। তেওঁলৈও ভাত বনাবা দেই। হয় নেকি? আৰু ময়ো যাম লগতে। যিটো কাম কৰিব পাৰিছো সিটো কৰ আগতে। নাই, আগতে তুমি মোক লগত লৈ যাম বুলি কোৱা, তেতিয়াহে মই তোমাক হেল্প কৰিম। হব দে যাবি, আহ পাচলিখিনি কাটি দিম। এ ভাজি নবনাও, ভাত বনাম মই, বিনোদ দে খাব যে। আৰু লগতে পাপাও খাব। হয় নেকি? তই যাৰ কাৰণে ভাত বনাম বুলি কৈছা না, সিটোৰ ভাত খাই কিনে জীৱনত ভাতৰ কথা নভাবে আৰু, বুজলি? তুমি মোক সদায় ইমান আণ্ডাৰ এষ্টিমেট কিয় কৰা? তোৰ যে এষ্টিমেট মাখৰ লগতকৈ বেছি, সেইকাৰণে হাদৰি, আজি ইমান সোনকালে আহি ওলালা? অ, তেওঁ ভাতখিনি বনাই দিলে যে, আৰু মই এৰাল দি আহিলো। হা, কি মানুহজনক এৰাল দিলা? মানুহজন নহয় হে, ছাগলীজনী। মানুহজনক বাৰু এৰাল দিব পাৰো নে? এৰাল নিদিয়া কাৰণেতো ভনীজনী ঘৰত আহিছে। হা, মানে? নাই, একো নাই দিয়া, যি হয় ভালেই হয়। অঁ, তেওঁ বহুত ভালেই, মোক আৰু মোৰ ভনীজনীকো বৰ মৰম কৰে। জানো, অকল মৰমেই নহয়। ৰাজেন দা, মৰম চেনে এইবোৰ বাদ দি আমি কামত লাগিব লাগে আৰু। কাম বুলি কওঁতে কথা এটা মনত পৰি গ'ল, বুজিছা? পিছত ফুটাব। হা, মানে পিছত মনত পেলাব, মোৰ কথাটো শুনি লওক। কৈ লওঁ নেকি, পাহৰি যাম? মই সেইটোৱেই বিচাৰোঁ। নহয় মানে, মই ক'ব বিচাৰিছোঁ এই যে জব কাৰ্ডৰ কথাটো। অ, মানে আমি এতিয়া জব কাৰ্ডৰ কাম কৰিব লাগিব, মাটি কাটা, মাটি পেলোৱা? অ বাইদেউ, প্ৰথমে কথাটো শুনি লওকচোন। কথাটো শুনি লোৱাচোন। হে, আমাৰ এই অসমীয়া মানুহৰ এইটোৱে স্বভাৱ বেয়া, কথা শুনিব নিবিচাৰে। এই 1999 চনত মই, আপুনিও কথাটো শুনি লওক। আমাৰ পঞ্চায়তত কমেও 3000 জব কাৰ্ড আছে, আৰু তাৰে কিছুমান ভুৱা জব কাৰ্ড ওলাইছে। মানে মই তদন্ত কৰিব লাগিব কোন ভুৱা কোন আচল। তুমি চিন্তা কৰিব নালাগে, মই কৰি দিম, মই তদন্ত কৰাত ভাল। আগতে কি জানা, যেতিয়া মই, দাদা মই প্ৰথমে মোৰ কথাটো শেষ কৰি লওঁ নেকি? তদন্তটো নহয়, কথাটো। আইঅ, কথাটো ক'বই পৰা নাই ল'ৰাজনে। মই এইটোৱে ক'ব বিচাৰিছোঁ, যিহেতু আপোনালোকে এখন গাঁৱক প্ৰতিনিধিত্ব কৰি পঞ্চায়তলৈ আহিছে, গতিকে গাঁৱে গাঁৱে গৈ ছাৰ্ভে কৰক, কোনে কাম পাইছে কোনে কাম পোৱা নাই। অঁ, মানে আমি ঘৰে ঘৰে যাব লাগিব। মোৰ মানুহজনকে পঠাই দিম নেকি? মানে সি হোৱাৰ পৰা মোৰ অকণমান খোজকাঢ়িবলৈ অসুবিধা হয়। নালাগে, আপুনি কৰক। আপুনি নোৱাৰিব নেকি? সৰু কাম কিয় বেলেগৰ ওপৰত নিৰ্ভৰ কৰিব? আজিকালি মহিলা অকল ক'ত পিছ পৰি আছে, আৰু গাঁৱৰ সদস্য আপুনিহে। আইঅ, ইমান ধুনীয়া সাহস দিলা, মই পাৰিমে পাৰিম। পাৰিবা, তুমি নিশ্চয় পাৰিবা, মই আছো নহয়। শুনি ভাল লাগিল বাৰু। আৰু শুনক, প্ৰকৃত হিতাধিকাৰীসকলে যিসকলে জব কাৰ্ড পাব বাকী আছে, আপোনালোকে খবৰ লওক, আৰু ৰাজেন দা আপুনি নেতৃত্ব লৈ সকলো সদস্যকে জনাওক, আৰু কিবা থাকিলেও মোক জনাওক। নিশ্চয় নিশ্চয় নিশ্চয়, ঠিক আছে। ল'ৰাটো ভালহে, মোৰ নিচিনা।
তোর নিচিনা নহয়। ভাল হব তাকেইতো, মোর নিচিনা হবও নোৱাৰে। তেওঁ রাজনৈতিক সচিবহে আছিল, এমএলএ স্যারর মূল মানুষজন ময়ে। তেনেহলে তেওঁক কিয় চিনি নাপাও বুলি কলি? মই নাজানো নহয় স্যারে তেওঁক কেতিয়া অ্যাপয়েন্টমেন্ট দিলে। কত গম পাবি, টকা পয়সার দরকার হলেহে এমএলএর ওসর পাওগৈ। বাকিকেদিন কার মূরত কঠাল ভাঙি খাব পাৰ, কার ঘরত কোনজনী ছোৱালী আছে, এইবোৰ কথা ভাবি থাকুতেই যায়। স্যার আপুনি কোৱা প্রথম বাক্যটো সঁচা, কিন্তু পিছৰ বাক্যটোৰ ক্ষেত্রত মই একেবারে লয়েল। ছোৱালীৰ কথা ভাবি মই আপোনাৰ ঘৰতে কি যোৱা নাই, নাযাও। আপোনাৰ ঘৰতো ছোৱালী আছে, সেই ভাবি জানো মই আপোনাৰ ঘৰলৈ যাওঁ? নেযাবিও, মানে সেই ধান্দাত রুনজুন তোর ভন্টি? হয়, মোৰ ভন্টিৰ লগৰ হে। অহ স্যার, এই জব কার্ডৰ কামখিনি কৰাব লাগিছিল নেকি? যোৱাবাৰ ঔবাৰীৰ ৰাজহুৱা মাটিত চৰকাৰী পুখুৰী এটা খন্দা হৈছিল নহয়? হয় স্যার, মোৰ আণ্ডাৰতে জব কার্ডৰ মানুহে খান্দিছিল। মাছ পুহিছনে নাই? চৰকাৰৰ ফালৰ পৰাতো মাছৰ যোগানো ধৰা হৈছিল। পুহিছো স্যার, কিন্তু ডাঙৰ নহল, মৰি গল। কিয় ডাঙৰ নহল? হেৰ, কিয় মৰি গল? স্যার পানী কম আছিল, পুখুৰী খান্দিছিল ইমান মানুহ লগাই, আকৌ পানী কিয় কমিল? নাজানো নহয় স্যার, কিয় কমিল? পাহাড়ত পুখুৰী খান্দিছিলি নেকি? হে স্যার, পাহাড়ত আকৌ কত পুখুৰী খান্দি? নাতে পুখুৰী খানোতে পানী নোলাই কি তেল ওলাইছিল নেকি, যাৰ কাৰণে মাছখিনি ফ্রাই হৈ গল? হব পাৰে স্যার, পুখুৰীটোৰ তলত লাভা চাভা কিবা আছে নেকি? কথা কবলৈ আহিছো স্যার, এটা কাম কৰক নহলে, এই জব কার্ডৰ মানুহ লগাই পুখুৰীটো পুটাৰ অৰ্ডাৰ এটা দি দিয়ক। কি? কি হল, কিবা কবা? আপুনি ভাল কাম কৰিছে। হয় নেকি? হয়, নিজৰ দায়িত্বসমূহ পালন কৰিবলৈ সদায় মই চেষ্টা কৰোঁ। না না, সেইটো ভাল কাম কৰা নাই। আপুনি যে দায়িত্ব থকাৰ পিছতো কামখিনি কৰা নাই, সেইটোহে ভাল কাম কৰিছে। কি? মই মানে নিয়াৰিকৈ কামবোৰ নকৰোঁ, পাল মাৰিছোঁ নেকি? পাল মৰা নাই স্যার, কিন্তু আপুনি যে সেই কামটোত অকণো ইম্পৰ্টেণ্ট দিয়া নাই, সেইটোহে ভাল কাম কৰিছে স্যার। কব কি বিচাৰিছা তুমি, মই কি পাল মাৰিলোঁ? মই কোনটো দায়িত্ব পালন নকৰাকৈ মই ভাল কৰিছোঁ? বিয়া, আপুনি বিয়া নাপাতি ভাল কাম কৰিছে স্যার। আচৰিত, আনে মোক বিয়া পাতিবলৈ কামোৰ দি থাকে আৰু তুমি কৈছা মই বিয়া নাপাতি ভাল কাম কৰিছোঁ? হয় স্যার, আপুনি ভাল কাম কৰিছে, কিন্তু তোমাৰ কাৰণটো নুবুজাকৈ মই ভাল কৰিছোঁ নে ভুল কৰিছোঁ মইতো ক'ব নোৱাৰিম। মানে স্যার, আমাৰ অফিচৰ সকলো ছাৰেতো বিয়া বাৰু পাতিছে, কিন্তু তথাপিও আজি কোনেও ভাত পানী নোখোৱাকৈ আহিছে, আৰু তেনেকুৱা পত্নী থকাতকৈ স্যার নথকাই ভাল। তোমাৰ কথাটো জোৰ আছে কিন্তু যুক্তি নাই। হয় স্যার, কিবা ভুল কৰিলোঁ? পত্নীসকলে ভাত বনাই খুৱাই পঠাব লাগে বুলি কিবা কথা আছে নেকি? মোৰ বোধেৰে নিজৰ কামবোৰ সদায় নিজে নিজে কৰিব লাগে, সেইটোৱে দেখোন আমাৰ নিয়ম। নিয়ম? মাইকী মানুহ এজনীয়ে যে ৰাতিপুৱাই উঠি বাহি বন কৰি ভাত বনাই খুৱাই পঠিয়াব লাগে তেনে হ'ব নালাগে, সকলোৱে সকলো কামত সহযোগ কৰি জীৱন নিৰ্বাহ কৰিব লাগে। বুজিছো স্যার। এয়া একবিংশ শতিকা, ইয়াত পুৰুষ মহিলা সকলো সমান। হাতত মোবাইল থাকিলে মানুহ আধুনিক নহয়, চিন্তাবোৰো আধুনিক হ'ব লাগে, বুজিলা? কিন্তু এতিয়া স্যার আপুনি ভাল কাম কৰিছে বুলি কম নে বেয়া কাম কৰিছে বুলি কম? সেইটো সময়ে ক'ব। যোৱাচোন তুমি জব কাৰ্ডৰ ফাইলটো লৈ আহা। হয়, এতিয়া মানে কাৰ্ড, জব কাৰ্ড, জব লেছো হ'ব পাৰে। জব কাৰ্ডৰ নামকেইটা কৈ যোৱাচোন। বিমল দাস। বিমল দাস। পৰিয়াল কেইটা? চাৰিটা পৰিয়াল। চাৰি, নামকেইটা কৈ যোৱা। ঘৈণীয়ে কমলা দাস। কমলা দাস। তাৰপিছত পুতেক শিখৰ দাস। শিখৰ দাস। আৰু ৰজনী দাস। ৰজনী দাস। কমলা, বিমল, শিখৰ, ৰজনী, পৰিয়াল নে গুটকা ফেক্টৰীহে? গুটকা? কোনে খাইছে গুটকা? নহয়, ৰাজেন দাই। ৰাজেন দাই? আপোনাৰ লাজ নেলাগিল? পঞ্চায়তৰ উপসভাপতি হৈ আপুনি অফিচত গুটখা খাব ওলাইছে, তাকো এগৰাকী মাইকী মানুহৰ পৰা? ৰ'ব ৰ'ব। দৰ্শক মণ্ডলী, এটা ব্ৰেক ব্ৰেকিং নিউজ, পঞ্চায়তৰ উপসভাপতিয়ে বিচাৰিলে সদস্যাক গুটখা। নহয় হে, মই নামবোৰহে কৈ আছিলো।
দৰ্শক মণ্ডলী, আৰু এটা বিগ ব্ৰেকিং নিউজ। লাহৰি গাঁও পঞ্চায়তত গুটখাৰ বিষয়ে আলোচনা। এয়া গুটখাৰ প্ৰতি সৰলতা নে সজাগতা? তেওঁ পৰিয়ালৰ নামবোৰ কৈ গৈ আছিল, মই লিখি গৈ আছিলো। নামবোৰে তেনেকুৱা হয় নেকি? তেনে বাৰু ঠিকে আছে। তই আকৌ তিলকে তাল কৰাত খুব ভাল হয়। ধৰিব নোৱাৰি যে দুইটা দেখাতহে ডাঙৰ সৰু, কালাৰটো কিন্তু একেই ক'লা। আচ্ছা, এই পঞ্চায়তে তেতিয়া কি চলি আছে? চলি আছিল, তইহে বাধা দিছ। মই কেতিয়া বাধা দিলো? কামত আহি ডিষ্টাৰ্ব দিছ। আমাৰ কামেই সেইটো, ডিষ্টাৰ্ব দিয়াটো নহয়। সকলোতে সোমাই গোন্ধি ফুৰে। বেয়া গোন্ধাইছে নেকি? মানে আজি মই পাৰফিউমো নামাৰিলো। ই ভাল গোন্ধ নিবিচাৰে নহয়, বেয়া গোন্ধহে বিচাৰে। ইয়েছ, মই ভেনা মাখিৰ দৰে। তই যে কথাটো কবলৈ কুণ্ঠাবোধ নকৰিলে, সেইকাৰণে মোৰ ভাল লাগে। এতিয়া আপুনিও একো কুণ্ঠাবোধ নকৰাকৈ এই ভেনা মাখিৰ আগত বিস্তাৰ কৰক। কি? নহয় মানে নতুন কিবা ঘটনা। এই তই দোকানখন চাবি? তোক দোকানখন দিম বুলি মই কেতিয়া ক'লো? মই পানী আনিবলৈ যাওঁ, তোক অকণমান সময় চাবলৈ কৈছো। তই সাংবাদিক লেবেল আছে? হেৰৌ, তই সাংবাদিক নহয়, কেমেৰামেনহে। আঙানি, তোক কেতিয়া কাম কৰিবলৈ ক'লো? তই অকল চাই থাক, বেলেগ একো কৰিব নালাগে। পাৰিবিতো? হ'ব দে, মই যাওঁ পানী আনোগে। পঞ্চায়তত সকলো আহিলনে? ঐ ৰমণী, মই কিবা এটা সুধি আছো, এই পঞ্চায়তত সকলো আহিলনে? আচৰিত, সকলো কয় পঞ্চায়তৰ কথা নকয়। ঐ ৰমণী, কি সুধিছো কোৱা আকৌ, পঞ্চায়তত সকলো আহিলনে? ইয়াৰ আকৌ কি হ'ল? দোকানী ক'লৈ গ'ল? পানী আনিবলৈ। সেইটো ক'ব পাৰা, পঞ্চায়তৰ কথাটো কিয় নকোৱা? মোক চিপ্ছ দুপেকেট দিয়াচোন। মোৰ দেৰি হৈছে, সোনকালে দিয়া। অ', পইচা নালাগে। অ'কে বাৰু, থেংক ইউ। কোনোবা আহিছিল নেকি? শান্তি বাইদেউ। চিপ্ছ দিলি? পইচা কি? সদায় মই মিঠা পান দি পঠিয়াও, আজি তই জ্বলা চিপ্ছ দি পঠিয়াছ। চিপ্ছৰ পইচা কোনে দিব এতিয়া? তই তই নেখালেও তই চিপ্ছ দিলি ন? মই তোক দোকান চাবলৈ দিছিলো। বিক্ৰী কৰি পইচা ল'বলৈ? তোক আকৌ মই সেই বিক্ৰী কৰি বেলেগকে পইচা ল'বলৈ ক'ব লাগিব নেকি? উদকহে ভেটা ৰখীয়া দিলো। কোনো দৰকাৰ নাই, ভাত এটা আনিছো, এতে শাক। হ'ব দিয়া, খাম থোৱা। তাকেতো, দেৰিকে খাব তিথানে গোটেই পঞ্চায়তৰ মহিলা গিলাখানক আপুনি বিলাব পাৰিব, হয়নে? কি কথা কোৱাহে,
আপনি যে মহিলা গিলাখানো এরি কেনে একটা বস্তু যে এরি কেনে খাবানোর হিতু কি মই নাজনু বলি ভাবছি কোনা কছে তোমাক হদায় কছি এ হদাক মন আৰু মই আপনাক মুখখান খুলু মাৰ দিয়ে লাহৰি গাঁও পঞ্চায়ত।